আমাৰ ভিডিঅ'বোৰ মিছ নকৰিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু লগতে এই ঘণ্টা বাটনটো দবাই দিব। আজিকালি দেখা নাপাব দম ক'ত থাকা? থাকো ইয়াতে, কিয়া মই ঘৰ বাইত নোলাওঁ আজিকালি, ঘৰতে থাকো। ঠাণ্ডা লাগিছে নেকি? ঠাণ্ডা লাগছি, ঠাণ্ডা পৰছি না অলপ। আৰু ব্লেক আউট দিয়ে নেকি? আজি কয়লা হৈছে দেখোন, কালা নেকি? লেভেল দিছোঁ আৰু অলপ পূজা বুলি, একদম পুৰা চেণ্ডেল ওপৰলৈ কয়লা হৈছে দেখোন। মই তোক দেখা পাই ব্লেক আউট দিয়া যেন লাগছি। এনেই আৰু, বাকী ভাল খবৰ? আছোঁ দে, পূজা হৈছে নাই আৰু আমাৰ পইচা পাতি নহৈছে। অঁ, পইচা মোৰো নাই, এই ধাৰ চাল লৈ কিবাকে চলি আছোঁ। ও বাপা, কিবা কও? কি ক'ম মই? কিবা কও? কি ক'ম? একো নকোৱা, যাগে ঘৰতকে যাম, আড্ডা মাৰি পাইছে। মই তোৰ লগ হয় না, নহয় লগ হ'লিও আৰু ক'বালে কিবা কি যাম, মই তোৰ তোক হেৰি থাকবি নেকি? থাক আৰু, তেতিয়াহ'লে কিবা কও, কৈ থাকিবি, কৈ থাকিলে ভাল লাগে না। নকও চালা খোলা মাত, চাদা চাদা খাৱা কৰছে নেকি? বেয়া কথা, নাখাবি, পূজা বুলি খাওঁ আৰু চাদা খোলা মাত। পইচা পাতি নহৈছে, মোবাইলটো নেটৱৰ্ক চেটৱৰ্ক নাই, অলপ হটস্পট দিয়ে। এই দুটা এপটো দিছিলে কোনে চাচোন চাচোন। তোমাৰ কাম নাই নেকি? কাম আছে, বহি ছোৱালী জোকাই বন দিছো, জোকোৱা নাই, ভাল লাগছি, সেইকাৰণে মাতিছো। কি কয় পা, ঘৰত মাৰ বনি আৰু নাই, ছোৱালী জোকাবলৈ আহিছে যে আছে। নেক্সট টাইম যদি এনেকুৱা কৰে তেতিয়া তোমাৰ কথা কিন্তু বেয়া আছে। চাই থাকা তোমাৰ লগত কি কৰি আছে, ভাল লাগিছে যাবা। হয় ৰঙামাটি নহয় গুৱাহাটী, কালি পতাবি, কালি পতামে, হয় বগাটো নহয় হালদাটো, বতা পতেমে কালি, যি হ'ব কালি পতাবা। আৰু তই হালদা কাম কৰছা কি? তই কম চম খুলি দিব পাৰা, কিয় নাই কি কিয় নাই যোগ ভাল তোৰ খাব ল'লি না? পূজাটো আহি পালে কালি ল'লো, কি কব, কি কব ল'লি? কিনো ল'ম আৰু, জিন্স পেণ্ট বা আৰু আৰু কুৰ্তা ল'লো, আৰু তেনেকৈ আৰু, আমি বেছি লোৱা নাই। ভালে দে, ভালে, তোৰে বোলো ভাল, মোৰ নাই না পইচা, ঘৰত তাৰমানে মোক বুজিব খোজা নাই, দিব তাৰ আমাৰ জগত জীৱিত দিব আৰু, এতিয়া আমাক বোলে নিদিয়ে। দম দিবি আকৌ ঘৰত? নাই ঘৰত দম দিলে কি হ'ব, পইচা নাই ঘৰত, পইচা দিম নহ'লে মায়ে কেনেকৈ দিব, মই আকৌ ঘৰত দম দি পেলাই। অঁ দিয়া, ঠিকে আছে, ঠিকে আছে, নাই আৰু তুমি জানো ভালে হৈছে, মোৰ আছে কাপোৰ, আছে কাপোৰ নহয় নহয়, সেই সেইযোৰ কাপোৰে চা। ভণ্টি তুমি অলপ বিয়া হ'বা, কি ফাল্টু চলিব, বিয়া নহয় বোলে, তোমাৰ পাগল নেকি? পাগল বুলি কৈছি মই না, খুব ৰবা ৰবা, ভাবি তোমাৰ, আমি যাম, ভাবি লওঁ, ভাবা, ভাবি লওঁ, আমি যাওঁ, ঠিক আছে, ভাবি লওঁ, হ'বা কিন্তু কম, হ'ব বোলে, কি কৰিবি চাওঁ, পূজাওতো আহি গ'লা না, কিবা কৰি লওঁ নেকি, পতাই লওঁ, পতাই লওঁ, মাৰাই নেকি? কি ভাবিলা তোমালোকে? ভাবিলো আৰু, মানে ৰাতি মানে মই বহুত ভাবিলো, মানে তোমালোক মানে মই বহুত বেয়া কৰিও ক'লো, মানে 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 ভাবিলো, তাৰমানে মই তাৰমানে মাক ক'লো কথাটো, মাক ক'লো মই, মা আজি মোক আমাৰ মোৰ লগৰ আৰু মই আহি থাকোঁতে, মোৰ লগৰ আহি থাকোঁতে মানে ক'লো আৰু মোক, এটা দুটা ল'ৰাই মোক বহুত জোকাইছিল, যাওঁতে মায়ে মা আৰু ক'লো তাৰমানে তুমি কি কৰিলা,
ইহতে মোক না মা মই বহুত মানে গালি পাৰিলোঁ তাৰ মায়ে মোক ক'লা কৈছে হয় নেকি কিয় গালি পাৰিছা মোক নাও মা তাৰমানে বহুত বেয়া কৰি ক'লোঁ এনেকৈ কওঁতে কৈছে ঠিকে আছে দিয়ে এনেকৈ ক'লা মা তাতে মই ৰাতি তাৰমানে বহুত ভাবিলোঁ মানে কান্দিলোঁ বহুত কান্দি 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 ভাবিছোঁ মই যদি তোমালোকক যদি লাগাল পাওঁ লাগাল পাই তোমাক কম আৰু মই তোমালোকৰ প্ৰপোজটো মই একচেপ্ট কৰিলোঁ তোর পূজার বাম্পার বাপা পূজার গগে বাড়ি হাত দি মজা আছি বাপা পূজাত কিবা লগা নাই কিবা লাগিব নে ওলাবা মোৰ লগত বজাৰত চাম দে একেলগে যাম ঠিক আছে বাৰু ঠিক আছে বোলা আংকল এখন লৈ দি তো মই লগ হয়নে নাই কচোন তো পতলি কেতক লাগব অ পতলি নদী লগত তো অ দে মানে বেলেগ কাম মানে নাই নেকি তোমাৰ মানে মোৰ মানে মোবাইলত বেলেঞ্চ শেষ হয় তুমি 500 টকা ভৰি দিবাচোন 500 টকা বাপেৰে ফালবো বাপেৰে গম নাপায় ঘৰত দে দে দি তই যি কৰি তোৰ কি হৈ আছে হৈ যায় কবাটো বিক্ৰী কৰিম আৰু ঐ ভাই কি কৰি আছা ঐ আছো ৰ এই কাবাৰটো ভাল লাগছে দেখো লাগব নেকি ক'ত পায় নাপাব তো এইটো বনাই আনছো এইটো মিস্ত্ৰী তাত কিমান মানত দিবি 500 টকা দিবি মই পেটিএমত ভৰাই দিম দিম দে পেটিএম অ কেছ পইচা নাই কে কেছ পইচা নাই এগো লৈ যা 600 দিম যা 600 দিবি পেটিএম দে হ'ব দে মই লৈ ল'ম যা যা দে দে তই তো দিয়ে যা দিবি অ জো জো নহয় দে দিম জো জো আ তুমি কিবা কৈছা নেকি নাই কোৱা নাই গাঁৱতে গৈছো আমাৰ ফকৰে ভাল কথা কৈছিল বৰবাদ মোবাইলটো শেষ মোবাইল চোবাইল লুটিলা এই ছয় মাহত শেষ কৰি পেলাইছি মোক কিয় পঢ়িলো পে মোৰ পঢ়ি গেল নতুন মোবাইল লৈছো কালি এটা ঘৰত কানা কাটা পলে গেল
তই কিয় কান্দি আছ হে কোনোবা মূল্য নেকি কিয় কান্দি আছ এনে ক'ত গেল কাৰ লগত নাম কি পূজা নেকি আপিতো হালদিয়া ড্ৰেছ পিন্ধি আছিল অ অলপ অসকে বগা কইলে কেনে শকতে হিনকে এ গেল এ মোৰ লগতো লাগি আছিল মোৰ লগতো লাগি আছে মই চিনি পাওঁ তো এইটো হয় জানা Yeah!